আজি ভিডিওটো আমি ঘৰ বনোৱা পাৰ ঘৰ লোৱা লগে দেখাম। ইফালে আমাৰ আংকুলে মচলা মাৰি আছে, ইফালে আমাৰ আংকুলে কাম কৰি আছে। কি বিষ্ণু পূজা কানে ইয়াত বনাই আছে, কি বনাই আছে, পায়স খিচুড়ি আৰু লাগা সবজি। Hi friends, buat kali bagi dili alu buat kau sih. Kita tak boleh. মানে পূজাৰ প্ৰসাদী খাই বাস কাকী থাকিলে, মা কুশল দিদি পাপা আকৌ মোৰ পইচা কিনি আছো, খতমেই নহয়, মানেই আছে। কিমান ওলালে ইয়াতো আখনে জমা কৰি থৈ দিছিলোঁ, কিন্তু ফালিম কি হ'ল নে কিমান হ'ল তোমাৰ মই জলা ভাত কিনি যাম। ও এইখনে খালি পেলাইছ, তো খালি হ'ল নে পেলাইছ, তুমি এটা কুটি এটা ৰাখিবা বুজি মতে মাছে আহি সুনত মোৰ পুৰণা ঘৰলে ইটো হত আকৌ নতুনকে শিফট কৰিলো, ইটো হলে মানে কমলপুৰ দেখে বহুত বস্তু লৈ গৈ আছে। ইটা সব নিব লাগিব, ব্যৱস্থা হৈ গ'ল মন। টু ফ্ৰেণ্ডছ, আমি আচলতে ইয়াত আছিলোঁ আৰু আমি তাত গ'লোঁগৈ বুলি পূৰা ঘৰৰ হাল বেয়া হৈ গ'ল। চাওকচোন কিমান কেনেকুৱা হৈ গৈ আছে, আপোনালোকৰ ৰুমটো দেখাইছোঁ, চাওকচোন কেনেকুৱা হৈ আছে। আমি অলপ অলপ কৰি কৰি মানে বস্তু নি আছোঁ ইটো হ'লে, কিন্তু এনেকুৱা কৰোঁতে কৰোঁতে পূৰা ঘৰ বেয়া হৈ গৈছে, একদম বিশৃংখল। দেখিছে ন কেনেকুৱা ক'ত ক'ত কি কি পৰি আছে। মানে পাপা আৰু আংকুলে আগফালে বস্তু লোডিং কৰি আছে আৰু আমি বস্তু দি আছিলোঁ, লাষ্ট ডেট হয়। এইটো এটা ৰুম আছিলে আৰু এইটো এটা, এইটো আমাৰ পূজা ভক্তখন আছে। ফ্ৰেণ্ডছ দেখিছেনে মাই বৰ্ডত লিখি দিছে লেট, হয়নে, মানে ভাড়া দিয়া। তাত দিলে যাব, পৰি থাকি যাব বা।
Friends, itu yang aku ya su. Kamu profile gue tebus tuh ini lalu mau? Cycle, football, color, boot gak asli? Badminton. Nah, hai, nolah. Ada yang di situ? Oh, sufat. Lo kau di sini.